हेलो एवरीवन, वेलकम टू জ্ঞানশীলা। তো আমি আজি এই ভিডিওটি লৈ আহিছো বায়োগ্রাফি অফ কৃষ্ণকান্ত সন্দিকৈ। তেখেতৰ যোৱা পৰহি মানে 20 তাৰিখত 20 জুলাই দিনা তেখেতৰ আছিলে জন্মদিবস, জন্মবার্ষিকী তেখেতৰ আছিলে। তো ভিডিওটো বনাওঁতে অকণমান দেৰি হ'ল, তো তেখেতৰ বিষয়ে জানিবলগীয়া হয়, তেখেত কোন আছিল, তো গোটেইখিনি আমি আলোচনা কৰিম ফ্ৰম এক্সাম পইণ্ট অফ ভিউ। অ'কে, আৰু এজন অসমীয়া হিচাপে তেখেতৰ বিষয়ে জনাটো অতি প্ৰয়োজনীয়। আৰু আমাৰ টেলিগ্ৰাম গ্ৰুপৰ লিংক তলৰ ডেছক্ৰিপশ্যন বক্সত দিয়া আছে, যদি আপুনি গ্ৰুপটোত জইন হ'ব বিচাৰে লিংকটোত গৈ জইন হ'ব পাৰিব। আৰু যিসকলে টেলিগ্ৰাম ইউজ নকৰে তেওঁলোকৰ কাৰণে মই মোৰ এফ বি প্ৰফাইল লিংক তলৰ ডেছক্ৰিপশ্যন বক্সত দি দিছোঁ। কিবা সুধিব লগা থাকিলে আপোনালোকে এফ বিত কৰি মোক ইনবক্স কৰিব পাৰিব। অ'কে, চ' লেটছ ষ্টাৰ্ট দ্য ভিডিঅ'। কৃষ্ণকান্ত সন্দিকৈ, তো তেখেত আছিলে কোন? আমাৰ এজন লেখক, সংস্কৃত পণ্ডিত আৰু শিক্ষাবিদ বুলি তেখেতক কোৱা হয়। সংস্কৃত আৰু ভাষাতত্বৰ ক্ষেত্ৰত তেখেতে পাণ্ডিত্যৰ পৰিচয় দিছিল। তেখেতে বহুকেইটা ভাষা জানিছিলে ক'বলৈ, ঠিক আছে, তেখেতে বহু ভাষা ক'বলৈ জানিছিলে, যাৰ কাৰণে তেখেতক ভাষাতত্বৰ ক্ষেত্ৰতো তেখেত পণ্ডিত আছিলে। তেখেতৰ জন্ম কেতিয়া হৈছিলে? তেখেতৰ জন্ম তাৰিখটোতো আছিলে 20 জুলাই। 20 জুলাই তাৰিখে তেখেতৰ জন্ম। কিমান চন? 1898 চনত, 1898, 1898 চনত তেখেতৰ জন্ম হৈছিলে যোৰহাট জিলাৰ। যোৰহাট জিলাত তেখেতৰ জন্ম হৈছিলে, আহোম পৰিয়ালত তেখেতৰ জন্ম হৈছিলে, ঠিক আছে। তো তেখেতৰ পিতৃৰ নাম আছিলে ৰায় বাহাদুৰ ৰাধাকান্ত সন্দিকৈ, আৰু মাতৃ আছিলে নাৰায়ণী সন্দিকৈ। তেখেতৰ পিতৃ মাতৃ আছিলে। তেখেতৰ যিখিনি শিক্ষা, তেখেতৰ শিক্ষাখিনি প্ৰথম যিখিনি প্ৰাথমিক শিক্ষা আছিলে, তেখেতে নিজা গৃহত, তেখেতৰ নিজৰ গৃহতে গ্ৰহণ কৰিছিলে প্ৰাথমিক শিক্ষা। তাৰপিছত তেখেতক দেউতাকে কি কৰিছিলে, যোৰহাটৰ চৰকাৰী হাইস্কুলত নাম লগাই দিয়ে, তাত বাকীখিনি পিছৰখিনি শিক্ষা তেখেতে গ্ৰহণ কৰে। আৰু 1913 চনত তেখেতে 15 বছৰ বয়সত যোৰহাট চৰকাৰী হাইস্কুলৰ পৰা প্ৰৱেশিকা পৰীক্ষাত প্ৰথম বিভাগত উত্তীৰ্ণ হয়, মানে মেট্ৰিক পৰীক্ষাত প্ৰথম বিভাগত উত্তীৰ্ণ হৈছিলে। কিমান চনত? 1913 চনত। অ'কে, তাৰপিছত তেখেতে কটন মহাবিদ্যালয়ৰ পৰা, তেখেতে কটনৰ পৰা 1915 চনত আই এ পৰীক্ষাত সুখ্যাতিৰে প্ৰথম বিভাগত উত্তীৰ্ণ হয়, মানে হায়াৰ ছেকেণ্ডাৰী তেখেতে পাছ কৰে। কিমান চনত? 1915 চনত। আৰু সেয়া পাছ কৰি উঠি তেখেত কলিকতা বিশ্ববিদ্যালয়ত উচ্চ শিক্ষাৰ বাবে নামভৰ্তি কৰিছিলে। কলিকতা বিশ্ববিদ্যালয়ৰ পৰা 1917 চনত তেখেতে সংস্কৃত বিষয়ত অনাৰ্চ লৈ পিনে তেখেতে স্নাতক কৰিছিলে, স্নাতক তেখেতে উত্তীৰ্ণ হৈছিলে। আৰু 1919 চনত সংস্কৃতৰ বেদ শাখাত প্ৰথম শ্ৰেণীৰ স্থান অধিকাৰ কৰি স্নাতকোত্তৰ সন্মান লাভ কৰে। স্নাতক স্নাতকোত্তৰ গোটেইখিনিয়ে কৰিছিলে তেখেতে সংস্কৃত বিষয়টোত, ঠিক আছে, এইখিনি তেখেতৰ শিক্ষা আছিলে। আকৌ তাৰপিছত কি কৰিছিলে, 1920 চনত তেখেতে অক্সফৰ্ড ইউনিভাৰ্চিটি যিখন আছে, অক্সফৰ্ড ইউনিভাৰ্চিটিৰ পৰা তেখেতে বুৰঞ্জীত, আধুনিক বুৰঞ্জীত মানে মডাৰ্ণ হিষ্ট্ৰীত তেখেতে স্নাতকোত্তৰ সন্মান লাভ কৰে। অ'কে, তো এইখিনি আছিলে এডুকেশ্যন, তেখেতৰ শিক্ষা। নেক্সট আছে তেখেতৰ কৰ্মজীৱন। তো তেখেতে কি কৰিছিলে, যিখন জগন্নাথ বৰুৱা মহাবিদ্যালয় আছে, জগন্নাথ বৰুৱা মহাবিদ্যালয়খন তেখেতে নিজে স্থাপন কৰিছিলে। আৰু সেইখন স্থাপন কৰি তেখেতে কিমান চনত? 1930 চনত। অ'কে, 1930 চনত সেইখন তেখেতে স্থাপন কৰিছিলে, জগন্নাথ বৰুৱা মহাবিদ্যালয়। তাৰপিছত সেইখন মহাবিদ্যালয়ত তেখেতে অধ্যক্ষ হিচাপে, প্ৰতিষ্ঠাপক অধ্যক্ষ হিচাপে তেখেতে দায়িত্ব গ্ৰহণ কৰিছিলে। সেইখন মহাবিদ্যালয়ত তেখেত অধ্যক্ষও আছিলে, জগন্নাথ বৰুৱা মহাবিদ্যালয় যিখন তেওঁ নিজে প্ৰতিষ্ঠা কৰিছিলে। তো এইটো এটা কুৱেশ্যন হয় যদি সোধে যে কৃষ্ণকান্ত সন্দিকৈয়ে প্ৰতিষ্ঠা কৰা মহাবিদ্যালয়খনৰ নাম কি আছিলে, সেইখন আছিলে জগন্নাথ বৰুৱা মহাবিদ্যালয়। কেতিয়া? 1930 চনত। অ'কে, তাৰপিছত 18 বছৰ তেখেতে সেইখন কলেজত অধ্যক্ষৰ পদত কাৰ্যনিৰ্বাহ কৰিছিলে। 18 বছৰ অধ্যক্ষৰ পদত তেখেতে কাৰ্যনিৰ্বাহ কৰিছিলে। 18 বছৰ তাত কাৰ্যনিৰ্বাহ কৰাৰ পিছত গুৱাহাটী বিশ্ববিদ্যালয় যিখন হৈছিলে, গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰথমগৰাকী উপাচাৰ্য হিচাপে তেখেতে 1948 চনত নিযুক্তি লাভ কৰিছিলে। তো চবতকৈ ডাঙৰ কুৱেশ্যনটো হয় কি, গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰথমগৰাকী উপাচাৰ্য কোন আছিলে? আমাৰ কৃষ্ণকান্ত সন্দিকৈ আছিলে গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰথমগৰাকী উপাচাৰ্য, ঠিক আছে। আৰু তাত তেখেতে 9 বছৰ তেখেতে উপাচাৰ্যৰ পদত আছিলে, 1948ৰ পৰা 1957 চনলৈকে।
আৰু তেখেতে 1937 চনত কি কৰিছিলে, যিখন অসম সাহিত্য সভাৰ অধিৱেশন হৈছিলে, ক'ত হৈছিলে, এইখন গুৱাহাটীত হৈছিলে। সেই গুৱাহাটীত হোৱা অধিৱেশনখনত তেখেতে সভাপতিত্ব কৰিছিলে আৰু তেতিয়া তেওঁৰ বয়স আছিলে মাত্ৰ 39 বছৰ, 39 ইয়াৰ। তো তেখেত অসম সাহিত্য সভাৰ অধিৱেশনৰ সভাপতিত্বও কৰিছিলে কেতিয়া, 1937 কিমান চনত, চৰি ক'ত হৈছিলে, এইখন গুৱাহাটীত হৈছিলে আৰু তেখেতৰ বয়স আছিলে 39। নেক্সট তেখেতে কি কৰিছিলে, গুৱাহাটী বিশ্ববিদ্যালয়ত যিটো পুথিভঁৰাল, তেখেতে নিজৰ ব্যক্তিগত পুথিভঁৰালটো তেখেতে তাত দান দিছিলে 1967ত, য'ত প্ৰায় 10,000 গ্ৰন্থ আছিলে, সেইটো তেখেতে দান দিছিলে গুৱাহাটী বিশ্ববিদ্যালয়ক তেখেতৰ নিজৰ পুথিভঁৰালটো। অ'কে, আৰু আনকি তেখেতে 1921 চনত অসম ছাত্ৰ সন্মিলনৰ অধিৱেশনতো সভাপতিত্ব কৰিছিলে 1921 চনত অসম ছাত্ৰ সন্মিলন। আৰু তেখেতৰ যিখিনি বঁটা আছে, তেখেতৰ বঁটাখিনি আছিলে কি, তেখেতক 1955 তেখেতে পদ্মশ্ৰী পাইছিলে, 1967ত তেখেতে পদ্মভূষণ পাইছিলে, তো পদ্মশ্ৰী কেতিয়া 1955, পদ্মভূষণ কেতিয়া 1967। আৰু গুৱাহাটী আৰু ডিব্ৰুগড় বিশ্ববিদ্যালয়ে তেখেতক এটা সন্মান দিছিলে, উপাধি দিছিলে, সেইটো আছিলে ডি লিট উপাধি তেখেতক প্ৰদান কৰিছিলে গুৱাহাটী আৰু ডিব্ৰুগড় বিশ্ববিদ্যালয়ে। অ'কে, আৰু 1978ত 1978 চনত অসম সাহিত্য সভাই তেখেতক কি সন্মান দিছিলে, সদস্য মহিয়ান, এইটো সদস্য মহিয়ান এই সন্মানেৰে তেখেতক বিভূষিত কৰিছিলে 1978ত। আৰু তেখেতৰ সাহিত্য একাডেমী বঁটাও লাভ কৰিছিলে কেতিয়া, 1985, তেখেতৰ মৃত্যুৰ পিছত পাইছিলে, তেখেতৰ মৃত্যু 1982 চনত হৈছিলে, তো মৃত্যুৰ পিছত তেখেতে এই বঁটাটো পাইছিলে, সাহিত্য একাডেমী বঁটা। তো এইটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যন হয় যদি সোধে, কৃষ্ণকান্ত সন্দিকৈ সাহিত্য একাডেমী বঁটা কিমান চনত পাইছিলে, 1985, কিহৰ কাৰণে পাইছিলে, তেখেতৰ এখন ৰচনা সম্ভাৰ আছিলে যিখন পাব্লিছ হৈছিলে 1984ত, এইখনৰ কাৰণে তেখেতে সাহিত্য একাডেমী বঁটা লাভ কৰিছিলে। অ'কে, তো তেখেতৰ মৃত্যুৰ চনটো আছিলে 1982, 1982চনৰ 7 জুন তাৰিখ, ঠিক আছে, জুনৰ 7 তাৰিখত তেখেতৰ মৃত্যু হৈছিলে আৰু মৃত্যুৰ সময়ত তেখেতৰ বয়স আছিলে 84 ইয়াৰ। আৰু ক'ত হৈছিলে মৃত্যু, ডিব্ৰুগড়ৰ GMA চিকিৎসালয়ত তেখেতৰ মৃত্যু হৈছিলে, কৃষ্ণকান্ত সন্দিকৈ মৃত্যু হৈছিলে। অ'কে, তো এইখিনি আছিলে তেখেতৰ বিষয়ে জানিবলগীয়া কথা, বহুত বেছি দীঘলীয়া নহয়, তো বহুত বেছি দীঘলীয়া হোৱা নাই ভিডিঅ'টো, আৰু বহুত বেছি ইনফৰ্মেশ্যনো নহয়, খুব কম ইনফৰ্মেশ্যন হয়, মনত ৰাখিবলৈ সুবিধা হয়, গোটেইখিনি আপোনালোকে মনত ৰাখি থ'ব, যিকোনো ধৰণৰ পৰীক্ষাৰ কাৰণে ইম্পৰ্টেণ্ট হয়। অ'কে, so that's all for today. If you like the video, please like, share and subscribe our channel and press the bell icon for further updates of our video. Till then, be safe, be healthy. Jai Hind.